হ্যালো গাইজ, আসসালামু আলাইকুম। কি খবর? আশা কৰোঁ আপোনালোক ভালে আছে, আপোনালোকৰ দুৱাত মোৰো ভালে। এতিয়া বাজিছে এটা বজাত, গা পা ধুই আজৰি হৈ আহিছোঁ। আৰু আজি পুৰা ৰ'দ দিছে, ৰ'দ দিয়াৰ কাৰণে আজি আকৌ ওপৰত ধান ৰ'দত দিয়া হ'ল। মানে ধান মই টিঙে টিঙে ভৰাই দিলোঁ আৰু আবায়ে ওপৰত মেলি দিলে। আৰু তাৰপৰা আহিলোঁ, কাপোৰ কানি ধুবলৈ আছিলে, সেয়া ধুলোঁ, ধুই মেলি ওপৰত মেলিলোঁ। তাৰপৰা এতিয়া আজৰি হ'লোঁ আৰু এতিয়া বনাওঁ দুপৰীয়াৰ কাৰণে। আজি পোলাও বনাম, দুপৰীয়া ভাত নবনাওঁ, কাৰণ আজি আমি যাম ফুৰিবলৈ পাছবেলা, আৰু য'ত যাম থকাকেই যাম। আৰু সেইটো কাৰণে কাপোৰ চাপোৰ পেকিং কৰিবলৈ আছে এয়া, সেইটো কাৰণে ভাত নবনাওঁ, শ্বৰ্টকাটত পোলাই বনাই দিওঁ। আৰু মিষ্টাৰো যাব, মিষ্টাৰ ডিউটিৰ পৰা আহিব, তাৰপিছত যাম বাৰু। আৰু ক'ত যাম কি কৰিম সেয়া আপোনালোকক দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু এতিয়া বনাব লৈছোঁ পোলাও। পোলাওৰ কাৰণে এইফালে মাংসখিনি কুৰুমা কৰিছোঁ আৰু এইফালে চাউল ধুই ৰেডি কৰি থৈছোঁ। আৰু মই এতিয়া খাই লওঁ একাপ গাখীৰ চাহ, মানে গা ধুই আহিলে গাখীৰ চাহ একাপ খাবলৈ মন যায়। আৰু তাৰপৰা বনাম মই অৰিঅ' বিস্কুটৰ কেক। এতিয়া অৰিঅ' বিস্কুট আনি থৈছোঁ, কেক বনাম আৰু দেখাম আপোনালোকক ৰেচিপিটো, চাই থাকিব ভিডিঅ'টো। এতিয়া মই লৈছোঁ অৰিঅ' বিস্কুট, আৰু তাৰপৰা যিখিনি ভিতৰৰ ক্ৰীম হয় সেইখিনি মই আঁতৰাই লৈছোঁ। আৰু মই এতিয়া এইখিনি মিক্সিত পিচি দিছোঁ, আৰু এতিয়া পিচাৰ পাছত যিখিনি মই আকৌ ল'ম সেইখিনিৰ লগত অলপমান চেনি মিলাইছোঁ। চেনি মিলাইছোঁ মই আধা কাপমান, নহ'লে আমাৰ কেকটো খাবলৈ তিতা তিতা লাগিব। আৰু মই এতিয়া ইয়াত দিছোঁ বেকিং পাউডাৰ দুচামুচ, আৰু মই ইয়াত দিছোঁ এতিয়া গাখীৰ। আৰু এতিয়া মই বাটাৰখিনি ৰেডি কৰি ল'লোঁ। আৰু মই এতিয়া অ'ভেনত দি দিছোঁ 30 মিনিটৰ পাছত চাব লাগিব। এতিয়া আজৰি হৈছোঁ আৰু, পোলাও ল'ৰা ছোৱালীয়ে খালে বাৰু, মই নাই খোৱা। মোৰ ওপৰৰ পৰা কাপোৰ আনিলোঁগৈ আৰু কেকটো পাতিলোঁ। আৰু এয়া একদম কাপোৰ এতিয়া সেইখিনি জাপি মেলি চিজিল কৰি থৈ যাওঁ, নহ'লে আকৌ আহি পেলাই গোটেইখন লেতেৰা হৈ থাকিব। সেইটো কাৰণে সেইখিনি জাপি থৈ যাওঁ, আৰু কাপোৰ পেকিং কৰাই নাই, সেইখিনিও কৰোঁ। কেকটো হৈ গ'ল, কিন্তু ইমান ধুনীয়াকৈ ফুলি আহিছিলে, কিন্তু কাৰেণ্টটো গুচি গ'ল। আৰু কাৰেণ্টটো গুচি যোৱাৰ কাৰণে কেকটো অকণমান বহি গ'ল, তথাপিও বেয়া হোৱা নাই, ভাল হৈছে আৰু। এয়া সিজিলে, এয়া লাগি অহা নাই, কি ধুনীয়াকৈ সিজি গৈছে। আৰু খাবলৈ কিন্তু বহুত টেষ্টি হয়, যিসকলে বনোৱা নাই তেওঁলোকে বনাই চাব পাৰে খাবৰ কাৰণে। আমি এতিয়া ওলাই মেলি ৰেডি হৈ আছোঁ, আৰু কাপোৰ চাপোৰ পেকিং কৰা হৈ গ'ল, আৰু যিটো আমি কাপোৰ ল'বলগীয়া হৈছে, মাত্ৰ 3 দিন বা 4 দিনৰ কাৰণে যাম, আৰু ঠাণ্ডাকালীৰ কাৰণে বহুত এগাল কাপোৰ ল'বলগীয়া হৈছে। আৰু সেয়া কৰিলোঁ পেকিং, গোঁঠনিৰ পৰা পেকিং কৰোঁতে কৰোঁতে ক'ৰবাত যাব সময়ত কাপোৰ পেকিং কৰোঁতে মোৰটো ঘূৰাই যায়, কি ল'ম কি নল'ম লাগে, সেইখিনি কৰিলোঁ। কৰি মেলি এতিয়া মিষ্টাৰ অহা নাই, আহি পালে যাম আৰু। তেওঁ আজি অহা অলপ দেৰি হৈছে, কাৰণ তেওঁ আজি মৰাণৰ অফিচলৈ গৈছিলে, সেইটো কাৰণে দেৰি হৈছে। আৰু এতিয়া আহক, তেওঁ চাহ তাহ দি ল'ম, তাৰপৰা যাম। আৰু ক'ত যাম গৈ থাকোঁতে ক'ম। এতিয়া আমি আহি আছোঁ, আৰু এই মাইনী আহিছে, আমি আকৌ লগ হ'লো, আমি আকৌ লগ হ'লো। মাইনী উলদলিত আছিলে, উলদলিৰ পৰা আমাৰ লগত আহিছে, আমি যাম এতিয়া সন্তকলে, ননদজনীৰ ঘৰলৈ। আৰু এতিয়া আপোনালোকক গৈ তাত লগ পামগৈ, আৰু এইকেইদিন তাত থাকিম মই, 3 তাৰিখ মানে আহিম আৰু আমি। মিষ্টাৰ খালি থৈ পেলাই গুচি আহিব কাইলৈ বা পৰহি। আৰু এইখিনি আমাৰ বেগ। আৰু এতিয়া আহি আমি পাই গৈছোঁহি সন্তক, আৰু সন্তকৰ ৰাস্তা এডোখৰ বহুতেই বেয়া, পুৰা গাড়ী হিলি হিলি আহিছে। ফাইনেলি পাই গ'লোহি, আহি পাই এতিয়া কিটচেনত এয়া কিবা কিবি বনাই আছো, মই দাঙি চাইছো খাম আৰু। তাই কাৰণ সদায় আমাৰ ঘৰলৈ গৈ থাকোঁতে খাই, এতিয়া আমি খাব আহিছো। মই দিছো
আমি এতিয়া সবে ভাত খাই আজৰি হলোয়া বটিয়া আলিয়াক ভাত খোৱাই আছে আৰু হেফেলে আহমদ আৰু মিষ্টাৰে কথা পাতি আছে আৰু এতিয়া বাজিছে 11টা আৰু 11টা বজালৈকে আমি কথাই পাতি আছো এফালে তামান্না বৰ ৰাতিপুৱা বোলে পোলাও বনাই খোৱাব তাকে কৈছে আৰু মাইনিয়ে আমাৰ সবলৈকে গিফট আনিছিলে তাকে দিছে আৰু এটা মান্নাবক দিছে ক্লিপ আৰু আমাৰ বটিকো দিছে ক্লিপ এতিয়া আমি হুবলে আহিছো আৰু 11:30 হল কথা পাতোতে পাতে এতিয়া হুবলে আহিছো আৰু মাইনিয়ে বার্থডে গিফট আজি দিছে মোক কাৰণ মই দেখি ছাবিছে কি লগ পোৱা নাছিল আজি লগ পাইছো আৰু তাই বটিলো কিবা আনিছে আৰু তা মান্না বলো আনিছে হেয়াই দিলে সবকে এয়া ইয়াতে থাকিম এইবিলাক বেগ কিছে কিমান বেগ হ'ব চেন্ডেলৰ টুকুলা আৰু এফেলে বেগ খালো 10:30 মানতে ভাত খালো কথা পাতোতে পাতোতে দেরি হৈ গল এতিয়া 12টা বাজি গল আর আজি লৈ বাই বাই আকৌ এটা নতুন ভিডিও তে লগ পাম আর যদি মোৰ আজি ভিডিও চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব